নমস্কাৰ বন্ধু বান্ধৱীসকল হাজং লাৰ্ণিং কৰ্ণাৰ ইউটিউব চেনেললৈ মই নৱজিত হাজঙে আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আজি মই আপোনালোকক এটা কিটিপ লৈ আহিছোঁ। এটা মোবাইলতে 2-3টা ইউটিউব চেনেল কেনেকৈ প্ৰচলন কৰিব, কেনেকৈ চলাব। বহুতে হয়তো দুটা ইউটিউব চলাই আছে, কিন্তু এটা ইউটিউবত থাম্বনেইল ধুনীয়াকৈ দিব পাৰে, আন এটা ইউটিউবত থাম্বনেইল দিব নোৱাৰে, কিয়নো এটা মোবাইলত এটাই ইউটিউব ষ্টুডিঅ' থাকে আৰু যিটো আপোনাৰ ইউটিউব চেনেল সক্ৰিয় হৈ আছে সেইটোৱেই আপোনাৰ ইউটিউব ষ্টুডিঅ'ত সক্ৰিয় হৈ থাকে। গতিকে কেনেকৈ এটা আই ডি লগ ইন কৰিম আৰু কেনেকৈ আন এটা আই ডি লগ আউট কৰিম, বা কেনেকৈ এটা আই ডি লগ আউট কৰিম, কেনেকৈ আন এটা আই ডি লগ ইন কৰিম, সেইটো কেনেকৈ কৰিব পৰা যায় সেইটো প্ৰচেছ মই আপোনালোকক আজি ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম। গতিকে ভিডিঅ'টো আপোনালোকে চাই যাব, আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আহক ভিডিঅ'টোলৈ আগবাঢ়ো। এইটো মোৰ স্ক্ৰীনটো, মোবাইল স্ক্ৰীন। এতিয়া ইয়াত এটা মোবাইলত কেনেকৈ দুটা ইউটিউব ব্যৱহাৰ কৰিব পৰা যায় সেইটো মই দেখাবলৈ চেষ্টা কৰিম। গতিকে চাই থাকিব। এয়া মোৰ স্ক্ৰীনটো, স্ক্ৰীনৰ এয়া লগো, ইউটিউবৰ লগো। এইটো লগোটো অ'পেন কৰিলোঁ, অ'পেন কৰাৰ লগে লগে এনেকৈ ওলাব। তাৰপাছত ইয়াত হাজং লাৰ্ণিং কৰ্ণাৰ, এইটো হৈছে মোৰ ইউটিউব চেনেলৰ নাম। এইখিনি চেনেলৰ নাম, এইখিনি মোৰ ভিডিঅ'খিনি ইয়াত ওলাইছে। এতিয়া মই অন্য এটা চেনেল অ'পেন কৰি দেখাম আপোনালোকক। ইয়াত লগত ক্লিক কৰিব, লগত ক্লিক কৰাৰ লগে লগে ইয়াত হাজং লাৰ্ণিং কৰ্ণাৰ আছে, ইয়াতে ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ লগে লগে এয়া মোৰ চেনেলকেইটা ওলাইছে, সেইটো তলত আছে হাজং মিউজিক, এইটো ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ লগে লগে এইটো ওলাই গ'ল। এইটো হৈছে মোৰ অন্য এটা চেনেল, এইটো অন্য এটা চেনেলৰ এই ভিডিঅ'বোৰ ওলাই গৈছেগৈ। এইখিনি হৈছে মোৰ 2 নম্বৰ চেনেল, এইটো 2 নম্বৰ চেনেলৰ ভিডিঅ'বোৰ ওলাইছে এইখিনি। এইটো অনলি মিউজিক চেনেল হয়। গতিকে এনেধৰণে আপোনালোকে এটা মোবাইলতে অকল দুটাই নহয়, কেইবাটাও চেনেল ব্যৱহাৰ কৰিব পাৰিব। তাৰ লগতে আৰু আপুনি ইয়াত থাম্বনেইলটো কেনেকৈ চেঞ্জ কৰিব। থাম্বনেইল চেঞ্জ কৰিবলৈ হ'লে আপুনি ইউটিউব ষ্টুডিঅ'ত যাব লাগিব। গতিকে ইউটিউব ষ্টুডিঅ'ত আপুনি কেনেকৈ যাব। এতিয়া ধৰি ল'লোঁ মই পুনৰ এইটো মই আগৰ ইউটিউব চেনেলটোকে লৈ আহিছোঁ, হাজং লাৰ্ণিং কৰ্ণাৰ। ইয়াক লৈ আহিছোঁ। ইয়াতে থাম্বনেইল চেঞ্জ কৰিবলৈ হ'লে ইয়াত ইউটিউব ষ্টুডিঅ'লৈ যাব লাগিব। ইয়াত তলত আছে ইয়াত ইউটিউব ষ্টুডিঅ', এইটো ইউটিউব ষ্টুডিঅ' আছে হাজং লাৰ্ণিং কৰ্ণাৰ। গতিকে এই হাজং লাৰ্ণিং কৰ্ণাৰ ইউটিউব ষ্টুডিঅ'টো আঁতৰাই মোৰ অন্য এটা চেনেলটো ইয়াত আনিব লাগিব। গতিকে তাক আনিবৰ বাবে আহিব লাগিব পুনৰ এই লগত ক্লিক কৰিব লাগিব। লগত ক্লিক কৰাৰ লগে লগে যিটো হাজং লাৰ্ণিং কৰ্ণাৰ ওপৰত আছে তাত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ লগে লগে এয়া ওলাইছে মিউজিক, হাজং মিউজিকটো ওলাইছে, ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ লগে লগে এইটো ইউটিউব ষ্টুডিঅ'ত এয়া মোৰ ছেকেণ্ড চেনেলটো আহি গৈছেগৈ। গতিকে এনেধৰণে আপোনালোকে কৰিব পাৰিব। এইটো মোৰ ছেকেণ্ড চেনেল হাজং মিউজিক, এনেধৰণে লৈ আহিব পাৰে। আৰু এনেধৰণে অহা ইউটিউব ষ্টুডিঅ' অহাৰ লগে লগে আপোনালোকে ইয়াত থাম্বনেইল চেঞ্জ কৰিব পাৰিব। আৰু ইউটিউব ষ্টুডিঅ'ত যদি আপোনালোকে নাহে তেনেহ'লে থাম্বনেইলটো চেঞ্জ কৰিব নোৱাৰিব। গতিকে আপোনালোকে এনেধৰণে কৰিব। এতিয়া আৰু বাকী কামখিনি ক্ৰম ব্ৰাউজাৰত যিটোখিনি কৰিব, ক্ৰম ব্ৰাউজাৰত কেনেকৈ লগ আউট কৰিব, কেনেকৈ লগ ইন কৰিব, সেইখিনি মই এতিয়া আপোনালোকক দেখুৱাই যাম। লাইক কমেণ্ট কৰি দিব, আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ব'লকচোন এতিয়া আমি যাওঁ ক্ৰম ব্ৰাউজাৰত কেনেকৈ আমি লগ আউট লগ ইন কৰিম সেইটো চাই লওঁ। এইটো হৈছে মোৰ মোবাইলৰ স্ক্ৰীনটো, এইটো ক্ৰম ব্ৰাউজাৰ। ইয়াত অ'পেন কৰি ল'ম। ক্ৰম ব্ৰাউজাৰ অ'পেন কৰাৰ লগে এনেকৈ ইণ্টাৰফেচ ওলাইছে। ইয়াত মাৰিম youtube.com, ইয়াত চাৰ্চ কৰিব লাগিব youtube, youtube.com ইয়াত ওলাই গৈছেগৈ। ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ লগে লগে ওলাব এনেকৈ ইণ্টাৰফেচ এটা ওলাব। এইটো দেখিবলৈ পাইছে, এনেকৈ ওলাব। এইটো হৈছে ক্ৰম ব্ৰাউজাৰৰ ইউটিউব, এনেকৈ ওলাব। এইটো হৈছে মোৰ লগ'টো। এই লগ'টো ক্লিক কৰাৰ লগে লগে এনেকৈ অপশ্যন ওলাব, কেইটামান অপশ্যন ওলাব। ইয়াত আমি কেনেকৈ চাইন আউট কৰিম, এই মোৰ হাজং লাৰ্ণিং কৰ্ণাৰটো চাইন আউট কৰিলেহে অন্য এটা চেনেলটো চাইন ইন কৰিব পাৰিম। গতিকে চাইন আউট ইয়াত অপশ্যনটো দেখিছে আপোনালোকে। এইটো যিহেতু মই এইটো চাইন ইন কৰি থোৱা আছে মোৰ হাজং লাৰ্ণিং কৰ্ণাৰটো, ইয়াত চালে মোৰ মোৰ চেনেলটো চাব পাৰিম। এনেকৈ মোৰ চেনেলটো চাব পাৰি, ইয়াত এনেকৈ চাব পাৰি। গতিকে ইয়াক এতিয়া মই চাইন আউট কৰি দিওঁ। চাইন আউট কৰিবলৈ হ'লে এই লগত ক্লিক কৰিব। লগত ক্লিক কৰাৰ লগে লগে ইয়াত 1 2 3 4 5 নম্বৰৰ চাইন আউট অপশ্যন আছে, ইয়াক ক্লিক কৰি দিলোঁ। ইয়াক ক্লিক কৰাৰ লগে লগে এইটো চাইন আউট হৈ গ'লগৈ।
ইয়াত এতিয়া সাইন ইন অপশ্যন ওলাইছে গতিকে ইয়াক মই অন্য এটা চেনেল ইয়াক সাইন ইন কৰি দিব লাগিব ইয়াক সাইন ইন কৰিবলৈ হ'লে এই সাইন ইনটোত ক্লিক কৰাৰ আগতে তিনিটা ডটত ক্লিক কৰিব লাগিব তিনিটা ডটত ক্লিক কৰি যেহেতু মই অলপ আগতে ডেস্কটপ মোড কৰি থৈছিলোঁ সেইটো ডেস্কটপ মোডটো অফ কৰি দিব লাগিব ডেস্কটপ সাইটটো অফ কৰিব লাগিব এতিয়া মোবাইল সাইটত কৰিব লাগিব ডেস্কটপ সাইটত সেইটো কামটো সফল নহ'বগৈ গতিকে ডেস্কটপ সাইট অফ কৰিব লাগিব ইয়াত যদি ৰাইট চিন ওলায় তেন্তে ডেস্কটপ সাইট অন হোৱা হ'ব যদি ইয়াত ৰাইট চিনটো নাই তেন্তে ডেস্কটপ সাইট অফ তাৰমানে মোবাইল সাইট হৈ আছে মোবাইলত ডেস্কটপ সাইট অফ কৰি সম্পূৰ্ণ এইটো কাটি দিব লাগিব যিটো আমি সাৰ্চ কৰিছিলোঁ অলপ আগতে সেইটো সম্পূৰ্ণ সাৰ্চ কৰাটো কাটি দিব লাগিব তাৰ বাবে কাম কৰিব লাগিব এইটোত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰি এইটো কি কি সাৰ্চ কৰিছোঁ সেইখিনি অপশ্যনটো ওলাইছে গতিকে ইয়াত হাজং লাৰ্ণিং কৰ্ণাৰটো মই সাৰ্চ কৰিছিলোঁ সেইটো ইয়াত ওলাইছে ইয়াক কাটি দিওঁ কাটি দিয়াৰ লগে লগে সেইখিনি চাফা হৈ গ'ল চাফা হোৱাৰ লগে লগে ইয়াক আমি পুনৰ আহিলোঁ প্ৰথম সাইটলৈ পুনৰ ইয়াত এতিয়া সাৰ্চ কৰিব লাগিব youtube.com youtube এইটো youtube.com ওলাই গ'ল youtube.com ওলোৱা সাৰ্চ কৰাৰ লগে লগে এনেকৈ ইণ্টাৰফেচ পাব এইটো সাইন ইন অপশ্যন ওলাইছে ইয়াত এতিয়া কোনটো চেনেল সাইন ইন কৰিব সেইটো ইয়াত এণ্টাৰ কৰিব লাগিব যিহেতু থ্ৰী ডটত ক্লিক কৰাৰ লগে লগে আমি ইয়াত ডেস্কটপ সাইট অফ কৰিছিলোঁ অফ কৰিব লাগিব এইটো অফ কৰি ৰাখিব লাগিব অফ কৰাৰ লগে লগে এনেকৈ অপশ্যনটো ওলাই গৈছেগৈ এতিয়া থ্ৰী ডটত ক্লিক কৰি যদি ডেস্কটপ সাইট অন থাকে তেন্তে কামটো সফল নহ'ব গতিকে ইয়াক অফটো কৰিব লাগিব ৰাইট চিন থাকিলে অন হয় জানেই আপোনালোকে গতিকে ইয়াত ৰাইট চিনটো দিয়া নাই গতিকে এইটো অফ হৈ গৈছেগৈ গতিকে এতিয়া আমি ইয়াক অন্য এটা চেনেল লগ ইন কৰি দিওঁ এইটোত ক্লিক কৰি দিওঁ ক্লিক কৰাৰ লগে লগে সাইন ইন ওলাইছে সাইন ইনত ক্লিক কৰি দিওঁ সাইন ইনত ক্লিক কৰাৰ লগে লগে যিটো জিমেইলৰ যোগেদি নেক্সট চেনেল খোলা হৈছিলে তাত ক্লিক কৰি দিওঁ মই এইটো ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ লগে লগে এনেকৈ এতিয়া পাছৱৰ্ড বিচাৰিব পাছৱৰ্ড দিয়াটো এতিয়া মই পাছৱৰ্ড থকা হেৰিটো ছেভ কৰি থোৱা আছে যিহেতু ইয়াত দি দিওঁ নেক্সট কৰিলোঁ নেক্সট কৰাৰ লগে লগে ইয়াত অপশ্যন ওলাইছে কনফাৰ্ম মাৰি দিওঁ এইটো হৈ গৈছেগৈ এইটো মোৰ এইটো ইয়াক লগতো আহি গ'ল মানে এইটো হৈ গৈছেগৈ এতিয়া ইয়াক চাব পাৰি এতিয়া ইউটিউব ষ্টুডিঅ' ওলাব এয়া হাজংছ মিউজিক ওলাই গৈছেগৈ এয়া মোৰ এতিয়া আগত আছিলে হাজং লাৰ্ণিং কৰ্ণাৰ এতিয়া আহিলে হাজংছ মিউজিক এনেধৰণে আপোনালোকে চেঞ্জ কৰিব পাৰিব গতিকে এতিয়া পুনৰ ইয়াক ডেস্কটপ মোড কৰি চাব পাৰিব এইটো ডেস্কটপ যিহেতু অফ কৰি থৈছিলোঁ এতিয়া ডেস্কটপ মোড কৰি দিওঁ অন কৰি দিওঁ অন কৰাৰ লগে ইয়াৰ ইণ্টাৰফেচ চাব ইয়াৰ ইণ্টাৰফেচটো এনেকৈ ওলাব এয়া প্ৰথমত যেনেকৈ ওলাইছিলে তেনেকৈ ওলাব হাজং লাৰ্ণিং কৰ্ণাৰ যিটো দিছিলোঁ মই লগ ইন কৰিছিলোঁ তাত যেনেকৈ ইণ্টাৰফেচ ওলাইছিলে এতিয়া হাজংছ মিউজিক সাইন ইন কৰোঁতেও একেই ওলাইছে এইটো চাই লওক এতিয়া পুনৰ এই লগত ক্লিক কৰিলোঁ লগত ক্লিক কৰাৰ লগে লগে ইয়ৰ চেনেল এই ইউটিউব ষ্টুডিঅ' গোটেইখিনি ইয়াত ওলাই গৈছেগৈ গতিকে ইউটিউব ষ্টুডিঅ' এতিয়া মই আপোনালোকক দেখুৱাই দিওঁ এতিয়া ইউটিউব ষ্টুডিঅ'ত যিহেতু মই হাজং লাৰ্ণিং কৰ্ণাৰ লগ ইন কৰি থোৱা আছিলে তাতো এতিয়া হাজংছ মিউজিক লগ ইন কৰিবলৈ হ'লে ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এইটো ইউটিউব ষ্টুডিঅ' আছে ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে যিটো মই হাজংছ লাৰ্ণিং কৰ্ণাৰটো থৈ দিয়া আছিলে সেই তাৰ বাবে মই প্ৰথমতে আপোনালোকে দেখুৱাইছোঁৱেই সেইটো কৰিবলৈ হ'লে পুনৰ এই লগটোত ক্লিক কৰিব লগত ক্লিক কৰাৰ লগে লগে এই হাজং লাৰ্ণিং কৰ্ণাৰটোত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে নেক্সট চেনেলটো ক্লিক কৰি দিব এইটো আহি গ'ল এইটো ইউটিউব ষ্টুডিঅ'ত এতিয়া ছেকেণ্ড চেনেলো হৈ গ'ল এনেধৰণে আপোনালোকে এটা মোবাইলতে 2-3টা তাতোকৈ অধিক নিজৰ চেনেল আইডি খুলি নিজৰ চেনেল ব্যৱহাৰ কৰিব পাৰিব থ্যাংকস ফৰ ৱাচিং এণ্ড প্লিজ ছাবস্ক্ৰাইব মাই চেনেল